মহাৰাষ্ট্ৰ ৰাজনৈতিক খবৰ এক ব্ৰেকিং নিউজ আহি পৰিছে। মহাৰাষ্ট্ৰ ৰাজনৈতিক লৈ কাইলৈ পুনৰ উচ্চতম ন্যায়ালয়ত হ'ব শুনানি। কাইলৈ পুৱা 10:30 বজাত হ'ব শুনানি। 4টা পক্ষলৈ উচ্চতম ন্যায়ালয়ৰ জাননী, মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাভিছলৈও জাননী জাৰি কৰিছে উচ্চতম ন্যায়ালয়ে। পুনৰবাৰ জনাইছো, মহাৰাষ্ট্ৰ ৰাজনৈতিক লৈ কাইলৈ পুনৰ উচ্চতম ন্যায়ালয়ত হ'ব শুনানি। কাইলৈ পুৱা 10:30 বজাত হ'ব শুনানি। 4টা পক্ষলৈ উচ্চতম ন্যায়ালয়ৰ জাননী, মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাভিছলৈও জাননী জাৰি কৰিছে উচ্চতম ন্যায়ালয়ে। আমি জনাইছো, মহাৰাষ্ট্ৰ ৰাজনৈতিক লৈ কাইলৈ পুনৰ উচ্চতম ন্যায়ালয়ত হ'ব শুনানি। আৰু ইতিমধ্যে আমি জনাইছো যে মহাৰাষ্ট্ৰৰ যি ৰাজনীতিৰ সঘন দৃশ্যপট সলনি হ'বলৈ ধৰিছে আৰু নতুন চৰকাৰ শনিবাৰ যোনটো শপত লোৱাৰ পিছতে এন চি পি, শিৱসেনা আৰু কংগ্ৰেছে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল আৰু ৰাজ্যপালৰ বিৰুদ্ধে তেওঁলোকে এই আবেদন দাখিল কৰিছিল উচ্চতম ন্যায়ালয়ৰ ওচৰত। আৰু ৰাজ্যপালৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপিত হৈছিল যে ৰাজ্যপালে কেনেধৰণৰ ভূমিকা গ্ৰহণ কৰিছে আৰু এই চৰকাৰখন অসাংবিধানিক বুলি আখ্যা দিছিল কংগ্ৰেছে। আৰু দেখিবলৈ পোৱা গৈছে তেওঁলোকে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ পিছতেই আজিৰ দিনটো চলিছিল শুনানি। 11:30 বজাৰ পৰা শুনানি আৰম্ভ হৈছে। কিন্তু পুনৰবাৰ আমি জানিবলৈ পাইছোঁ যে কাইলৈ পুনৰ উচ্চতম ন্যায়ালয়ত এই সন্দৰ্ভত শুনানি আৰম্ভ হ'ব 10:30 বজাৰ পৰা। 4টা পক্ষলৈ ইতিমধ্যে উচ্চতম ন্যায়ালয়ে জাননী জাৰি কৰিছে। মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাভিছলৈও এই জাননী জাৰি কৰা হৈছে। নতুনকৈ মহাৰাষ্ট্ৰৰ শাসনৰ দায়িত্ব চম্ভালি লোৱা মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাভিছলৈও জাননী জাৰি কৰিছে উচ্চতম ন্যায়ালয়ে। আৰু কাইলৈ পুৱা 10:30 বজাত পুনৰবাৰ শুনানি আৰম্ভ হ'ব মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ এই খবৰ। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে এন চি পি, শিৱসেনা আৰু কংগ্ৰেছে ইতিমধ্যে আহি উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল, ৰাজ্যপালৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপিত হৈছিল। আৰু ইতিমধ্যে বহুকেইগৰাকী বিধায়কক ৰখা হৈছে, সকলো বিধায়ককে ইতিমধ্যে ভিতৰত ৰখা হৈছে যাতে কোনো দল ত্যাগ কৰিব নোৱাৰে। আৰু সঘন দৃশ্যপট এতিয়া সলনি হ'বলৈ ধৰা দেখিবলৈ পোৱা গৈছে। নতুন চৰকাৰখন অসংবিধানী আখ্যা দিছে কংগ্ৰেছে আৰু বিভিন্ন মহলৰ বৰ্তমান প্ৰশ্ন উত্থাপিত হৈছে। আৰু সংখ্যাগৰিষ্ঠতা সন্দৰ্ভত আস্থা ভোটত বিজেপিক পৰাস্ত কৰাৰ হুংকাৰ দিছে এতিয়া কংগ্ৰেছ, এন চি পি আৰু শিৱসেনাই। फ्लोर टेस्ट के लिए जो रिपोर्ट थी टोटल वो तुषार मेहता जी से मांगी है 10:30 पे। और एक आश्चर्य की बात ये होगी, पिछली बार जब कर्नाटक सरकार बनी थी तब भी अर्जेंसी ली गई थी और कांग्रेस की ओर से अर्जेंसी ली गई थी और उसमें भी वही बात हुई। येदुरप्पा की सरकार बनी, यहाँ पर एक बात और इम्पोर्टेंट है कि पार्टीज के कोई फंडामेंटल राइट्स नहीं होते हैं। वो आर्टिकल 32 में एक इन्होंने रिट पिटीशन फाइल की, सबसे पहले इनको 226 में जाना चाहिए था हाईकोर्ट, वहां नहीं गए और अर्जेंसी बताई गई। और सेम कर्नाटक वाला जो मैटर हुआ, सेम उसी का रिपीटेशन है। यहाँ पे कुछ नया नहीं होना है, ये हर बार आते हैं, हर बार कोर्ट में अर्जेंसी बताते हैं और वो कहते हैं कि मेजोरिटी में नहीं है, लेकिन सरकार वो बीजेपी की बनती है क्योंकि जो लार्जेस्ट पार्टी होगी उस गवर्नर उसी को तो बुलाएगा और जो कॉन्स्टिट्यूशनल बॉडी है उसको वो चैलेंज कर रहे हैं कोर्ट में। सुप्रीम कोर्ट में गवर्नर का जो ऑर्डर है उसको वो चैलेंज कर रहे हैं कि फ्लोर टेस्ट जो है वो सही नहीं हुआ। अरे भाई, अगर जब आपके पास पूरे विधायक नहीं है तो उसकी डिस्कशनरी पावर गवर्नर के पास है, ना कि सुप्रीम कोर्ट के पास। और हर बार अर्जेंसी बता के ये आते हैं और आज भी कुछ ऐसा सुप्रीम कोर्ट ने किया नहीं है। जो कर्नाटक वाले केस में हुआ वो ही होना है। और बाद में अभी गवर्नमेंट प्लेस पे है, गवर्नमेंट की ऑलरेडी चीफ मिनिस्टर औथ ले चुके हैं, उसके बावजूद जो है ये लोग कोर्ट में आए हैं। पहले के जो बोमई वाला केस है, रामेश्वर वाला केस है और जो उत्तराखंड वाला केस है, गोवा वाला केस है, वो सारा केस इसी तरीके का आइडेंटिकल था। जिसकी मेजोरिटी होगी उसकी सरकार बनेगी। इसमें आपको इतना उत्तेजित और इसको आपको इतना आकर्षित होने की क्या जरूरत थी? और ये एक बार फिर कोर्ट में आ गए। ओके, थैंक यू। আৰু এয়া আছিল অধিবক্তাৰ ভাষ্য। আৰু ইতিমধ্যে আমি জনাইছোঁ যে কাইলৈ পুৱা 10:30 বজাত পুনৰ শুনানি আৰম্ভ হ'ব এই সন্দৰ্ভত। আৰু যিহেতু নতুন চৰকাৰখনে ইতিমধ্যে শপত লৈছে, তাৰপিছতো পুনৰবাৰ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল কংগ্ৰেছ, এন চি পি আৰু শিৱসেনা। কিন্তু ইয়াত হ'ল ইতিমধ্যে বিভিন্ন পক্ষই যিহেতু প্ৰশ্ন উত্থাপিত কৰিছে আৰু দেৱেন্দ্ৰ ফাৰ্ণাভিছলৈও উচ্চতম ন্যায়ালয়ে জাননী জাৰি কৰিছে, মুঠ 4টা পক্ষলৈ জাননী জাৰি কৰিছে উচ্চতম ন্যায়ালয়ে। And matter would be reheard tomorrow at 10:30. This is the crux of the matter. Tomorrow appropriate orders about the forming the government will be passed by the honorable court about the floor test. When it shall be conducted, that order
would be passed tomorrow at 10:30. I am Kailash More. Thank you.